সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ কুচিয়া মাছৰ জালুকীয়া বা কুচিয়া মাছৰ জোলৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু কুচিয়া মাছ আমাৰ স্বাস্থ্যৰ কাৰণে কিমান ভাল সকলোৱে জানে যিসকল দুৰ্বল মানুহ বা তেজ কম থকা মানুহ তেখেতসকলৰ কাৰণেতো কুচিয়া মাছ ভালেই বাকী সকলো মানুহৰ কাৰণে কুচিয়া মাছটো বহুত উপকাৰী গতিকে এটা হেলদি ৰেচিপিৰে আজিৰ ৰেচিপি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বলকচোন এইখিনি মই কুচিয়া মাছ লৈছোঁ আৰু এইখিনি ভালকৈ কাটি বাছি ধুই লোৱা হৈছে আৰু ইয়াৰ লগত লৈছোঁ দুটা কাটি লোৱা পিঁয়াজ অলপ জালুকৰ গুড়া আৰু আদা নহৰু পেষ্ট এইখিনি আগতীয়াকৈ গোটাই লৈছোঁ এতিয়া গেছত কেৰাহী বহাই দি কেৰাহী গৰম হোৱাত দিছোঁ জোখমতে মিঠাতেল কুচিয়া মাছ যিমানখিনি আছে সেই অনুসৰি মিঠাতেলটো দিলেই হ'ল এতিয়া তেল গৰম হোৱাত দিছোঁ কাটি থোৱা পিঁয়াজখিনি এতিয়া পিঁয়াজখিনি হাই ফ্লেমত ভাজি ল'ব লাগিব ৰঙচুৱা হোৱালৈকে এতিয়া যিহেতু কুচিয়া মাছৰ বতৰেই হয় এনেকুৱা দিনত কুচিয়া মাছ খুব ওলায় গতিকে কুচিয়া মাছটো খাব লাগে আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী হয় বহুত শক্তি পোৱা যায় এয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি লোৱা হৈ গ'ল এয়া ধুনীয়াকৈ ৰঙচুৱা হৈ আহিলে এতিয়া ইয়াত দিব লাগিব আদা নহৰু পেষ্টখিনি এই আদা নহৰু পেষ্টখিনি দি দিলোঁ এতিয়া আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম আদা নহৰু কেঁচা গোন্ধটো যোৱাৰ লগে লগে জুইটো অকণমান কমাই দিব লাগে নহ'লে আদা নহৰুখিনি লাগি যায়গৈ মানে নহৰু অকণমান আঠা ভাপ এটা আছে কাৰণে কেৰাহীত লাগি ধৰে এতিয়া মই কমাই দিলোঁ অকণমান ফ্লেমটো কেঁচা গোন্ধটো যোৱাৰ পিছত এতিয়া পিছৰ বস্তুখিনি দিব লাগিব এতিয়া ইয়াত দিছোঁ জোখমতে হালধি ভালকৈ আদা নহৰু কেঁচাৰ গোন্ধ যোৱাৰ পিছত হালধি দিলোঁ এতিয়া দিছোঁ জোখমতে নিমখ আকৌ ভালকৈ লৰাই দিছোঁ এতিয়া দিছোঁ অকণমান জিৰা গুড়ি আৰু অকণমান দিছোঁ এয়া মিট মছলা কাৰণ কুচিয়া মাছটো মাছ হয় যদিও অকণমান খাবলৈ মাংসৰ নিচিনাই লাগে সেইকাৰণে মিট মছলাটো দিলে টেষ্টটো অকণমান ভাল উঠে সেইকাৰণে মই অকণমান মিট মছলা দিলোঁ আৰু এতিয়া দিব লাগিব জালুকখিনি এয়া জালুক অলপ সৰহকৈ দিম যিহেতু অকণমান জালুকীয়াৰ নিচিনা বনাম এয়া গুড়া কৰি থোৱা জালুকখিনি দি দিলোঁ এতিয়া ল' ফ্লেমত গোটেইখিনি ভাজি আছোঁ এইখিনি ভাজি হৈ গ'ল এতিয়া ইয়াত কুচিয়া মাছখিনি দি দিছোঁ ইয়াত আলুও ব্যৱহাৰ কৰিম কিন্তু আগতে মাছখিনি ভাজি ল'ব লাগিব ইয়াত ধুনীয়াকৈ এতিয়া মছলাৰ লগত মাছখিনি ভাজি আছোঁ কুচিয়া মাছখিনি এতিয়া ফ্ৰাই কৰি থাকিব লাগিব প্ৰথম ফ্ৰাই কৰোঁতে আমি হাই ফ্লেমত ফ্ৰাই কৰিম একদম কম মছলাৰে বনাইছোঁ এই ৰেচিপিটো আৰু কম মছলাৰে খোৱাই ভাল যিহেতু কুচিয়াটো আমাৰ স্বাস্থ্যৰ উপকাৰী হিচাপেহে খোৱা হয় সেইকাৰণে মছলাটো কমাই ব্যৱহাৰ কৰাই ভাল হয় এতিয়া এইখিনি খুব ধুনীয়াকৈ ফ্ৰাই কৰি থাকিব লাগিব যাতে মছলাখিনি যিখিনি জালুক বা বেলেগ মছলা দিয়া হৈছে সেইখিনি কুচিয়া মাছৰ ভিতৰলৈ সোমাই যায় এইখিনি এটা ফ্ৰাই হ'বলৈ দিম আৰু ইয়াত ৩-৪ মিনিটমান সময় ফ্ৰাই কৰিলোঁ অলপ অলপ ফ্ৰাই হৈ আহিছে পুনৰ লৰাই দিছোঁ আৰু এইবাৰ লৰাই দি পেলাই ঢাকোন লগাই দিম এতিয়া ঢাকোন লগাই দিম আৰু ফ্লেমটো মিডিয়াম কৰি দিম আৰু ইয়াত ২-৩ মিনিটমান সময়ৰ পিছত ঢাকোন উদঙাই আকৌ এবাৰ লৰাবলৈ লৈছোঁ খুব ধুনীয়াকৈ ফ্ৰাই হৈ আছে ধুনীয়া কালাৰ এটা ওলাইছে আচলতে এনেকুৱা কিছুমান ৰেচিপি বা মাংস ফ্ৰাই কৰাৰ ওপৰতো সোৱাদটো নিৰ্ভৰ কৰে ভালকৈ ফ্ৰাই কৰা হ'লে সোৱাদটো ভাল হয় এতিয়া এইখিনি পুনৰ ঢাকোন লগাই দিম অলপ সময় আকৌ ফ্ৰাই হ'বলৈ পুনৰ ইয়াত ২-৩ মিনিটমানৰ পিছত ঢাকোন উদঙাই লৈছোঁ আৰু খুব ধুনীয়াকৈ ইয়াত ফ্ৰাই হৈ গ'ল এয়া মুঠতে ৭-৮ মিনিটমান মই ফ্ৰাই হ'বলৈ দিলোঁ
খুব ধুনীয়া কালাৰ এটা ওলাই আহি আছে এতিয়া ইয়াত মই আলু যোগ কৰিম সৰু সৰু সাইজৰ এতিয়া মই দুটা আলু ইয়া কাটি থোৱা দিছো আৰু আলুখিনি সৰু সৰু টুকুৰা কৰিছো বেছি ডাঙৰ কৰা নাই কিয়া এতিয়া ভালকৈ লৰাই দিম কুচিয়া মাছ আৰু আলুখিনি পুনৰ ঢাকন লগাই দিলো এতিয়া আকৌ 2-3 মিনিট মানৰ পিছত ঢাকন উটঙাই অকণমান পানী দিছো আলু সিজিবৰ কাৰণে যেহেতু মাছ আগতেই ফ্ৰাই হ'ল আলু সিজিবৰ কাৰণে অকণমান পানী দিছো আৰু যাতে লাগি নধৰে তাৰ কাৰণে অকণমান পানী দি পুনৰ লৰাই দিছো এতিয়া ফ্লেমটো অকণমান বঢ়াই দি মিডিয়ামতকে আৰু ঢাকন লগাই দিছো এয়া আৰু মাজতে এবাৰ ঢাকন উটঙাই লৰাই দিছো যেহেতু ফ্লেমটো অকণমান হাই কৰি দিছো গতিকে এবাৰ লৰাই দিব লাগিব নহলে জ্বলি যাবগে পাৰে আৰু এইখিনি পানী একেবাৰে শুকাই যাবলৈ দিমগে সেইকাৰণে এবাৰ লৰাই দি পেলাই মই পুনৰ ঢাকন লগাই দিম এইখিনি পানী থাকিবলৈ নিদু একদম পানীটো পিছতহে দিম এইখিনি বৰ্তমান শুকাই যাবলৈ দিব লাগিব এতিয়া ঢাকন লগাই দিম আৰু ফ্লেমটো হাইতে থাকিব অকণমান আৰু এয়া পুনৰ অকণমান পিছত ঢাকন উটঙাই লৰাব লৈছো আৰু পানীখিনি শুকাই গল যিখিনি আগতীয়াকৈ পানী দিয়া হৈছিলে সেইখিনি পানী শুকাই গল এতিয়া আলু প্ৰায় সিজি আহিছে আৰু কিছুমানে যদি এনেকুৱাকেও খাব বিচাৰে তেনেহলে এনেকেও ৰাখিব পাৰে কিন্তু মই জোল বনাম হেতু কাৰণে ইয়াত পানী যোগ কৰিম এটা যিমানখিনি জোল কৰিব বিচৰা হয় সেই অনুসৰি মই পানী দি দিছো মই ইমানখিনি জোল কৰিম সেইকাৰণে ইমানখিনি পানী দিছো যিমানটো জোল খাব বিচাৰা হয় সেই অনুসৰি পানীটো দিলেই হ'ল এতিয়া লৰাই দিছো এবাৰ ভালকৈ লৰাই দি পেলাই এতিয়া একদম ফুল হাই ফ্লেমত ঢাকন লগাই উতলিবলৈ দিব লাগিব এয়া মাছ আৰু আলু সিজি গল এটা জোলখিনি ডাঠ হ'বলৈ উতলিব দিব লাগিব হাই ফ্লেমত ঢাকন লগাই দি এটা উতলিবলৈ দিম আৰু এয়া অলপ পিছত এবাৰ লৰাই দিবলৈ লৈছো মানে 3-4 মিনিট মান উতলিবলৈ দিলো আৰু অকমান এতিয়া লৰাই দিছো জলখিনি এতিয়াও পনিয়া হৈ আছে গতিকে পুনৰ ঢাকন লগালো আৰু এতিয়া এয়া 4 মিনিট মান সময় উতলিবলৈ দিলো দি পেলাই চাইছো পানীখিনি শুকাইছে আৰু জলখিনি ডাঠ হৈ আহিছে গতিকে এয়া জলখিনিৰ এয়া পাৰফেক্ট জোখ হৈ গল মানে গেছ অফ কৰিবলৈ আৰু খুব ধুনীয়া কালাৰ এটা আহিছে এয়া অলপ সময় ঠাণ্ডা হোৱাৰ পিছত মই কেৰাহীৰ পৰা বেলেগকৈ বাচনত উলিয়াই লৈছো কিমান সুন্দৰ হৈছে কালাৰটো চাওকচোন একদম সহজ পদ্ধতিৰে এই ধৰণে আপোনালোকেও কুচিয়া মাছৰ জালুকীয়া বা কুচিয়া মাছৰ জোল বনাই খাব পাৰিব আৰু খাবলৈও আপোনালোকে বিৰাট সোৱাদ পাব গতিকে এটোই আছিল আজিৰ এটা হেলদি ৰেচিপি কুচিয়া মাছৰ জোল বা কুচিয়া মাছৰ জালুকীয়া আপোনালোকে চাই কেনেকুৱা পালে মোক জনাবচোন আৰু যদি ভাল পালে তেনেহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেলে সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশন সমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ